কবিতাৰ শিৰোনাম কিছু কথা মনতে থাকক। কবি গোবিন্দ কৃষ্ণ মাধৱ। আবৃত্তি জিলমিল জোনাক। কিছু কথা মনতে থাকক। নজনাকৈয়ে প্ৰেমত পৰিছোঁ তেওঁৰ। নাজানো কি আছে দুচকুৰ সেই তীব্ৰ চাৱনিত। কিয় তেওঁৰ হাঁহিটোৱে টানি নিয়ে মোক নীলা সাগৰৰ গভীৰতালৈ। চকুৰ চাৱনিৰ পৰা হৃদয়ত গান হোৱালৈকে, আশাবোৰ তৃপ্ত নোহোৱালৈকে মই মাথো ভাৱনাবোৰৰ সৈতে মিতিৰালি কৰিছোঁ। মোৰ পৰা তেওঁলৈ এই ব্যাকুলতাবোৰৰ সংজ্ঞা মই নাজানো। মাথো ইমানেই জানো, তেওঁৰ এষাৰি মৌসনা মাতত মোৰ হাঁহিটোৱে দুগাললৈ মিঠা যন্ত্ৰণা আনে। মোবাইলৰ স্ক্ৰীণখনৰ সিপাৰৰ তেওঁৰ মেছেজবোৰত এনেকৈয়ে প্ৰেমত পৰি গৈছোঁ। নিশা হ'লেই বুকুত মোবাইলটোকে সাৱটি লওঁ। কিমান ৰাতি যে আৰু উজাগৰি হ'ব। সিপাৰৰ তেওঁৰ আধৰুৱা সপোনৰ হেঁচাত আজি কৈয়েই দিওঁ নেকি বাৰু তেওঁক ভাল পাওঁ বুলি। আৰু এইটোও কম যে তুমি পাগল বুলি ক'লে মোৰ মন আকাশত জোন তৰা মিলি হেন্দোলনি তোলে। নহ'লে এইটো কওঁ, মই মনে সজা সপোনবোৰত মই তোমাৰ বুকুত জিৰাব বিচাৰিছোঁ। কাষলৈ আহা না, দুয়ো মিলি ভাহি যাওঁ নেদেখা নৈখনৰ সিটো পাৰলৈ। অলপ মৰম বান্ধি তোমাক প্ৰেম কৰিবলৈ। কিন্তু হৃদয়খন যে মোৰ বৰ ভয়াতুৰ। তেওঁ যদি বেয়া পায়, আগৰ দৰে মোক কোনোদিনে নমতা হয়, তেতিয়া বুকুত একুৰা জুই লৈ মই বাৰু পাৰিমনে গভীৰ ৰাতিত সপোন ৰচিবলৈ? থাকক নহ'লে, এনেকৈয়ে থাকক। কিছুমান কথা মনতেই থাকক। ভাল মোৰ বাবে, ভাল তেওঁৰ বাবে। তেওঁক ধৰা নিদিওঁ ইমান সোনকালে। ভালপোৱাবোৰ বুকুৰ মাজতে থাকক গোপনে গোপনে।